জাতি নেরু ভেটি নেরু জীবন দিন লুই পারর দেখা আমি অস্ত্র ধরি অনিমেষ ভূঞাৰ হত্যাকাণ্ডৰ খলনায়ক নীৰজ দাসৰ মৃত্যু ঘটিল। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে ঠিকেই শুনিছে, কলাগুণ্ড খলনায়ক নীৰজ দাসে পুলিচৰ গাড়ীৰ পৰা জঁপিয়াই পলাব খোজোঁতে পিছত আহি থকা পুলিচৰ গাড়ীখনে খুন্দা মাৰে। সেই খুন্দা মৰাৰ ফলত অনিমেষ ভূঞাৰ হত্যাকাণ্ডৰ খলনায়ক নীৰজ দাসৰ মৃত্যু ঘটে। সঁচাকৈয়ে এইটো এটা অসমবাসী ৰাইজৰ বাবে সুখবৰ। এই হত্যাকাণ্ডত এতিয়ালৈ যিকেইজন হত্যাকাৰী জড়িত হৈ আছে তেওঁলোকক অতি সোনকালে কঠোৰ শাস্তি দিব লাগে। অনিমেষ ভূঞাৰ আত্মাৰ চিৰশান্তিৰ বাবে আমি সকলোৱে মিলি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ আহক। চ' বন্ধু বান্ধৱীসকল, অনিমেষ ভূঞাৰ হত্যাকাণ্ডৰ লগত জড়িত হৈ থকা আন বাকীকেইজন হত্যাকাৰীক কিদৰে শাস্তি দিব লাগে প্লিজ আমাক কমেণ্ট কৰি জনাব।